সদায়ে মৰিবা মনে মোক মনক নিয়ম কৰি বলি অৱসন ধৰি থাকিবা ফল মূল ভক্ষী তৰিবা সংসাৰ ক্লেশ ভকতিৰ উপদেশ প্ৰবন্ধে আনকো দিবা সখী অশৈবেক পৰম সিদ্ধি অভ্যাসিবা থিৰ কৰি তোমাত কহিলো যিটো জ্ঞান মূৰ আজ্ঞা শিৰে ধৰি বিলম্বক পৰিহৰি এহি ক্ষণে এৰা ইটো থান দুলৰি স্বামীৰ আদেশে শুনিয়া উদব উঠিলন্ত চাৰি গাঁও কৃষ্ণৰ বিয়োগে অগনি উদাইল অধিকে আকুল ভাব গীতাঞ্জলি ধৰি প্ৰদক্ষিণ কৰি ফুৰিলন্ত বাৰ সাত কৃষ্ণ কৃষ্ণ ৰহি দণ্ডৱতে পৰি কৰিলন্ত পণি প্ৰাত ইটো পাদ পদ্ম দুনাইনে দেখিব কৰিবু কাহাক সেৱ ই জন্মক লাগি আজি এৰিউক প্ৰাণ ইষ্ট দেৱ দেৱৰু লভ দুখানি শৰণ কত পুণ্যে পাইলু লাগ চিৰকাল আকৌ সেবিতে ন পাইলো মিলিল মোৰ অভাগ আউৰ কাক দেখি ৰাখিবু জীৱন ভৈলো অন্ধ সমুদায় ঐ প্ৰাণ হৰি পৰিছে দৌ কৰি হানিতে কথা কুচাই এহি বুলি প্ৰদ পংকজ তুলিল ঠাকন্ত কতু ঠাঠ কতু আখি মুখে সগন্ত সাৱতী থাপন্ত কতু হিয়াত হুকে মক মকি কান্দন্ত বিকলে কতু চৰণত ধৰি সন্তাপতে আতিলুতকে তিয়াইল মাধৱৰ দুই ভৰি কৃষ্ণ উপদেশে জানিল নিশেষে আদিত্য পৰম জ্ঞান তথাপি কৃষ্ণক এৰিবে খোজন্তে যেন ফুটি যায় প্ৰাণ ভিতৰ সন্তাপ দেখি কৃপাময় নয়ন ভৈল সজল উদ্ধৱক ধৰি প্ৰবুদ বুলন্ত তেজিও বিকল আমৰ
হার আকে সেৱা কৰি থাকা সখী পালি আই গায় আমার রাম উঠা উঠা জানতে ইটো দ্বাৰকাত তুমি নাথাকিবাৰৈ কৃষ্ণৰ দিশৱা দেশ শুনিয়া উঠিলা কুল শুই দুখানিখ ৰম মাথাত বান্ধিয়া পুনু প্ৰণামিলা পৰি গীতাঞ্জলি ধৰি পাছে পাছ ভৰি ধীৰে ধীৰে জান্ত লৰি রাম এ ভরি সারি গয়া তমকি থাকন কৃষ্ণর মুখ কসাই বুকে মারে পুলি হা কৃষ্ণ বুলি পারন্ত দুখে নাই ৰাম দেখি হাতত লি চলা চলা বুলি চেঞ্চান্তয়াতি মাধৱে কৃষ্ণৰ সদিহ আদেশ শুনিয়া উঠিলা দুনাই উধৱে কৃষ্ণৰ প্ৰবোধ শুনি পুনৰপি উঠি আহি মুখ মুচি কৃষ্ণক নিৰেখি তমোময় দেখি চলি যান্ত পাছে গুচি অৰুণ চৰণ দেখন্তে দহৈ শুকৱ গণিৰ জালে হাঁ প্ৰাণনাথ বুলি দিয়া উকি অৰন্ত পুন নিধালে কৃষ্ণৰ অৰুণ চৰণ পদ্মক ধৰি হৃদয়ৰ মাজে কৃষ্ণক স্মৰণতে কান্দন্তে ভৈলা দ্বাৰকাৰ বাজ প্ৰাণনাথ বুলন্ত গাঁৱত অধিকে উধাই যাই কৃষ্ণৰ চেষ্টাক চাহিবাক প্ৰতি থাকিলন্ত ৱাৰ হুই ছবি শুনিও সভাসদ মহাভাগৱত পদ মহন্তৰো কেনে দেখা দুখ কেতিখনে ধৰৈ কালেহে আবেহে আছা ভালে ভালে বুয়া জানতে কৃষ্ণ ৰহন রাম কেনে কেনে আয়ু যায় তথাপি চেতন নাই যাইবে লাগে ঘোর পর লোক যমর কিঙ্করে পাইবে জাত না পান যাইবে হরি বিমুখর দেখ ৰাম ভকতি বিহীন যিটো তাৰ ধৰ্ম কৰ্ম যিটো হবে বিঠা শাস্ত্ৰ ৰহন মতে যি দেৱত কৰা আশ তাৰো আছে মৃত্যুতাশ আনক ৰাখিব কেন মতে জানিবা বিশ্বাস কৰি দেৱৰো দেৱতা হৰি তাংক চমৰি নিচাৰিও সুখে শুনা গুণ সভাসদ উদন্ত আপোনাৰ পদ নাম মাত্ৰ লৈব যিটো মুখে মহাপাপী অন্তৰ্জাতি যাৰ নাম লৈলে আতি চিন্তে তাৰ ঘোৰ কৰ্ম বন্ধ
হেন মাধৱ ভকতে যি আন দেৱতাক ভজি দেখি উনে দেখে কিনো অন্ধ বাল্মীকি আছিল চোৰ কৰিলে প্ৰাতক ঘোৰ দেখা দাখি তনয়নাৰদ যাৰ ৰাম নাম ঘোষি বৈলন্ত পৰম ঋষি পাইলা সুখে মুক্তি সম্প্ৰদ মহাপাপী অজামিল সিউ নামে নিস্তাৰিল বৈকুণ্ঠত উঠিলা বিমানে আশ্চৰ্যজনৰে সংসাৰত তাপত মৰে হেন হৰি নাম বিদ্যমানে আদি কৰি দেৱৰু ঈশ্বৰ হৰি ধৰ্মৰ উপৰি ৰাজা নাম পাপত মৰি উবাৰি অন্তক